নিশ্চয় আশাবাদী যি ধৰণে নিৰ্বাচনৰ সময়ত ৰাইজৰ মাজলৈ গ'লোঁ বিভিন্ন অঞ্চলত ঘূৰিলোঁ বিভিন্ন ধৰণৰ ব্যক্তিক লগ পালোঁ কৃষকক লগ পালোঁ শ্ৰমিকক লগ পালোঁ ঠেলাল ৰিক্সাক লগ পালোঁ বুদ্ধিজীৱীক লগ পালোঁ শিক্ষক কৰ্মচাৰীক লগ পালোঁ যিখিনি লগ পাইছোঁ আৰু যিধৰণে নিৰ্বাচনটো হৈছে যিধৰণে নিৰ্বাচনী খেলা হৈছে মই আশাবাদী সম্পূৰ্ণ আশাবাদী মই জিকি যাওঁ মানুহ নিশ্চয় পৰিৱৰ্তনটো আছে আপুনি যদি বাহিৰৰ পৰা দেখা যায় যে বাহিৰৰ পৰা আমি চাবলৈ যাওঁ তে কোনোপধ্যেই কংগ্ৰেছে চিট জিকিব নোৱাৰে কাৰণ হৈছে যে তেওঁলোকৰ বিভিন্ন জেগাত এম এল এ আছে মন্ত্ৰী আছে আঁচনি আছে চৰকাৰ আছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বিভিন্ন সময়ত হেলিকপ্টাৰ দি পেলাই প্ৰায় ন ন দিনমান মিটিং কৰিছে ৰেলী কৰিছে সেই হিচাপে চালেতো একো নাই কিন্তু ভিতৰ চোৱা যেতিয়া আমি সোমাই গম পাইছোঁ ৰাইজৰ যিখিনি মানে কথা বতৰা কথা পাতিছোঁ ৰাইজৰ মাজেৰে গৈছোঁ ৰাইজে যিটো খুব যিটো ক্ষোভ আছে কিন্তু এই ক্ষোভটো ৰাইজে এইবাৰ উজাৰিছে আৰু আমাৰ ইণ্ডিয়া এলায়েন্স আৰু বিৰোধী ঐক্য মঞ্চক আমাক ভোট দিছে আমাক ভোট দিছে এটা কাৰণে তেওঁলোকে বিভিন্ন সময়ত যিবিলাক কথা কৈছিলে ৰাইজৰ কথা কৈছিলে যে আমি মূল্যবৃদ্ধি দাম কমাম আমি দুই কোটিকৈ চাকৰি দিম পোন্ধৰ লাখকৈ টকা দিম আমি বিদেশী খেদিম বিভিন্ন সমস্যা কিন্তু দেখি ৰাইজে তাৰপিছত দেখা পালে যে একো কামেই নকৰিলে বুজি ডাঙৰ কথা ক'লে ত' কাম একোৱেই নহ'ল আজি মূল্যবৃদ্ধি এনেকুৱা ধৰণৰ মূল্যবৃদ্ধি হ'লে মূল্যবৃদ্ধি ৰাইজে এনেকৈ কোমা কৰিলে চব মানুহ কৃষক শ্ৰমিকৰ পৰা মধ্যবিত্তৰৰ পৰা ঠেলা বা ৰিক্সা চব মানুহ কৃষক গতিকে বিশেষকৈ কৰ্মচাৰী শিক্ষকসকলেও মানে কথা ক'ব নোৱাৰে তেওঁলোকে মনৰ কথা ক'ব নোৱাৰে ক'বলৈ কথা ক'বলৈ ভয় খায় গোটেই কথাখিনি খুব লৈ পেলাই ৰাইজে এবাৰ ইণ্ডিয়া এয়াৰলাইন্স আৰু বিৰোধী কৰ্মেঞ্চক ভোট দিছে আৰু মই ভাবিছোঁ এইবাৰ যিধৰণে মৰম চেনেহ পাইছোঁ ৰাইজে মানুহ যিধৰণে মই আগুৱাই গৈছোঁ ৰাইজে যিটো মোক মানে পৰামৰ্শ দিছে মৰম কৰিছে আগন্তুক চাৰি তাৰিখ যি ৰিজাল্ট হ'ব সেই ৰিজাল্টটো মই মই জিকি যাম নিশ্চয় এইটো ডাঙৰ কথা ডাঙৰ কথা হৈছে যে এইটো আপুনি বিশেষ পুৰণি তেজপুৰ নতুনকৈ আজি এঘাৰ নম্বৰ লোকসভা সমষ্টি শোণিতপুৰ এইটো অতিশে সমষ্টি এই সমষ্টিক লৈ পেলাই নিশ্চয় মই কথা পাতি কথা ক'ব লাগিব এই কথাটো মই দেখি যোৱাৰ পিছত আমাৰ যদি ইণ্ডিয়ান এলাইন্স গভমেণ্ট যদি হৈ যায় নিশ্চয় এই কথাখিনি মই ভাবিছোঁ মই আগতেও কৈছোঁ মই দলীয়ভাৱে মই আমাৰ সভাপতিৰ লগত আলোচনা কৰিছোঁ বিভিন্ন দাদু দাদুল বৰীৰ লগত যে আমাক আমি যে কালি এম পি হোৱাৰ পিছত মোক এজন পৰামৰ্শদাতা মানুহ লাগে বুদ্ধিজীৱে সকলো মানুহক লৈ পেলাই এটা আমি কমিটি বনাম এই কমিটিৰ যোগেদি আমি বিভিন্ন সমাজত বিভিন্ন ইছ্যু আছে অসমৰ যি সমস্যা আছে তেওঁলোকে যুগুতাই দিব আৰু মই কথা ক'ম পাৰ্লিয়ামেণ্টত এই ধৰণে কি চিন্তা চৰ্চা কৰা হৈছে